মই বৰ্তমান উপস্থিত আছো কলাবাৰী গহপুৰ কলাবাৰী যি মডেল হস্পিটেল আছে এই মডেল হস্পিটেলখন ইতিমধ্যে স্বাস্থ্য বিভাগে কোভিড হস্পিটেল হিচাপে ঘোষণা কৰিছে আৰু ঘোষণা কৰাৰ লগে লগে ইয়াত কোভিডৰ কাৰণে যিখিনি প্ৰয়োজনীয় যি প্ৰস্তুতি কৰি তুলিছে ইয়াৰ কিছুমান কাম কৰি আছে আমি কামৰ অংশ দেখুৱাব বিচাৰোঁ আহক যে এখনে হৈছে গহপুৰৰ যি কলাবাৰী মডেল হস্পিটেল আৰু ইতিমধ্যে ইয়াত দেখিছে আপোনালোকে কেনেধৰণৰ কাম হৈ আছে এই কামসমূহ আমি ইতিমধ্যে দৰ্শকলৈ দেখাছোঁ যিহেতু এখন হস্পিটেলে হৈছে আপোনাৰ কোভিড হস্পিটেল যিহেতু বিশ্বনাথ জিলাৰ আৰু গহপুৰৰ বাবে আৰু ইতিমধ্যে এয়া আপোনালোকে দেখিছে কেনেধৰণৰ সম্পূৰ্ণ প্ৰস্তুতি কৰি তুলিছে ৰং তেল সানিয়ে আৰম্ভ কৰি কেনেধৰণৰ বিচনাৰ পৰা আৰম্ভ কৰি সকলোখিনি যাৱতীয় ব্যৱস্থা তুলিছে আমি পোনে পোনে এই হস্পিটেলৰ কিছু অংশৰ লগত কথা পাতিব চেষ্টা কৰিম হস্পিটেল কোভিড হস্পিটেললৈ স্থানান্তৰ কৰিছে ইয়াত বৰ্তমান দিনে ৰাতিয়ে কাম হৈ আছে আৰু সকলোৱে যথেষ্টখিনি কষ্ট কৰি আছে আৰু আশা কৰিছোঁ সকলোৱে সহায় হ'ব পজিটিভ পেচেণ্ট সেই পেচেণ্টসকলক ইয়াত ৰখাৰ ব্যৱস্থা কৰিছে বুলি আমি আমাক জনাইছোঁ বা আছে আমাৰ আইচলেশ্যনৰ ব্যৱস্থা আছে ওপৰত নতুনকৈ যিখিনি ব্যৱস্থা কৰিছে তাত সকলোখিনি সুবিধাই কৰি দিছে আইচলেশ্যনৰ পৰা ধৰি পেচেণ্ট থকা ষ্টাফ থকা ডক্টৰ যিখিনি থাকিব সকলো কাৰণে তাত সুবিধা পোৱা গৈছে চাৰিজন আছে আমাৰ জি এন এম নাৰ্ছ আছে 7 গৰাকী আৰু বাকী গেট ফ'ৰ আছে আৰু ক্লিনাৰ আছে এনেকৈ আছে ভালেই লাগিছে কোভিড হস্পিটেল বনাইছে যিহেতু এতিয়া অসমত যথেষ্ট সংক্ৰমণ হৈছে আৰু এই হস্পিটেলত যিখিনি মানুহ আহিব সেইখিনিক যাতে আমি ভালদৰে শুশ্ৰূষা কৰিব পাৰোঁ তাৰ বাবে আমি যথেষ্ট চেষ্টা কৰিম লগতে ৰাইজ লগতে সকলোৱে যাতে আমাক এইখিনি সহযোগ কৰে সেইটো আমি কামনা কৰোঁ ইতিমধ্যে ইয়াত যি কৰ্মৰত এগৰাকী নাৰ্ছে সবিশেষ আপোনালোকক প্ৰকাশ কৰিলে যিহেতু আইচলেশ্যনৰ ব্যৱস্থা পৰা আৰম্ভ কৰি প্ৰতিজন ৰোগীৰ কাৰণে তেওঁলোকে যি ৰোগীসকল যদি ভৱিষ্যতে আহিবলগীয়া যি আছে যে কোভিডৰ লগত যি কোভিড পজিটিভ বা তেনেধৰণৰ সেৱা কৰিবৰ কাৰণে তেওঁলোকে আগ্ৰহী বুলি প্ৰকাশ কৰিছে হয় মই গহপুৰৰ পৰা শ্ৰীমন্ত দাস ই টিভি ভাৰত অসম